কোনোবাই এষাৰ বহুত সুন্দৰ কথা কৈ থৈ গৈছে, আপোনাৰ অভ্যাস যেনেকুৱা হ'ব তেনেকুৱাই আপোনাৰ ভৱিষ্যত আৰু তেনেকুৱাই আপোনাৰ জীৱন হ'ব। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন, সকলোকে স্বাগতম জনাইছোঁ পি এছ এছপাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ। 5 ডেইলি হেবিটছ মেক ইউ হেপ্পী এণ্ড ছাকচেছফুল। সুন্দৰ জীৱনৰ আৰম্ভণিৰ বাবে ডক্টৰ এ পি জে আব্দুল কালাম ছাৰে কৈ থৈ যোৱা এনেকুৱা 5টা অভ্যাস, যি 5টা কাম আচলতে আমি ডেইলি কৰিব লাগে। ৰাতিপুৱাৰ পৰা শোৱালৈকে আমি কি পালোঁ, কি হেৰুৱালোঁ, আমাৰ ভৱিষ্যত কেনেকুৱা হ'ব, আমি ভৱিষ্যতে কি পাম, আমাৰ জীৱনটো কোনফালে গতি কৰিব, এই সকলোবোৰ আচলতে নিৰ্ভৰ কৰে আপোনাৰ অভ্যাসৰ ওপৰত। গতিকে আজি মই শ্বেয়াৰ কৰোঁ আপোনালোক এই ভিডিঅ'টোত ডক্টৰ এ পি জে আব্দুল কালাম ছাৰে কৈ থৈ যোৱা এনেকুৱা 5টা হেবিটৰ বিষয়ে, যি 5টা আচলতে ডেইলি হেবিট। আমি প্ৰতিদিনাৰ দিনটোৰ আৰম্ভণি যদি এইকেইটা কৰিব পাৰোঁ, তেনেহ'লে আমি আমাৰ জীৱনটো সঁচাকৈ সুন্দৰ কৰিব পাৰোঁ, পজিটিভিটিত থাকিব পাৰোঁ। যিটো কামতে আমি হাত দিম, সেই কামটোত আমি ছাকচেছ এচিভ কৰিব পাৰিম, আৰু সেইটো মই গেৰাণ্টি দি ক'ব পাৰোঁ, কাৰণ এই 5টা হেবিটে আপোনাৰ লাইফ চেঞ্জ কৰি দিব। 1 নম্বৰটোত কৈ থৈ যোৱা হৈছে হেভ এ মৰ্ণিং ৰিচুৱেল। আপোনাৰ ৰাতিপুৱাটোৰ এটা ৰিচুৱেল থাকিব লাগে। প্ৰত্যেকজন ছাকচেছফুল মানুহৰ এটা ৰিচুৱেল থাকে, তেওঁলোকে দিনটো কি কৰিব, কেনেকৈ আৰম্ভ কৰিব, এখন টু ডু লিষ্ট থাকে। গতিকে ডক্টৰ এ পি জে আব্দুল কালাম ছাৰে কৈ থৈ গৈছে ডেইলি হেবিটৰ যিটো 1 নম্বৰ, সেইটো হৈ গ'ল ইউ হেভ এ মৰ্ণিং ৰিচুৱেল। এইটো আপুনি কেনেকৈ কৰিব পাৰে, ইয়াতো 3টা পইণ্ট তেওঁ কৈ থৈ গৈছে, মই আপোনালোকক 3টা পইণ্ট ইয়াতে বুজাই দিম। 1 নম্বৰ হৈ গ'ল ষ্টাৰ্ট আৰ্লিয়াৰ। আপুনি আপোনাৰ দিনটোৰ যিখিনি কাম থাকিব, সেই কামখিনি আপুনি দিনটোৰ আৰম্ভণিৰ পৰা আৰম্ভ কৰক। দিনটোৰ আৰম্ভণিতে যেতিয়া আপুনি কাম আৰম্ভ কৰিব, তেতিয়া আপুনি দিনটোৰ শেষ হোৱাৰ আগে আগে আপোনাৰ যিকোনো কাম আপুনি সমাপ্ত কৰিব পাৰিব। কিন্তু আমাৰ মেইন সমস্যাটো হৈ গ'ল, আমি ৰাতিপুৱাৰ পৰা কাম আৰম্ভ নকৰি ৰাতিপুৱা সময়টো বিভিন্ন ধৰণৰ নপঠাবলগীয়া জেগাত সময় পঠিয়াওঁ, বিভিন্ন ধৰণৰ ইউটিউবত ভিডিঅ' চাই নতুবা ফেচবুক খুলি হোৱাটছআপ খুলি সময় পঠিয়াওঁ, আৰু ৰাতিপুৱা সময়খিনি আমি সদায় দেৰিকৈ আৰম্ভ কৰোঁ, দেৰিকৈ সাৰ পাওঁ, দেৰিকৈ উঠোঁ, আৰু এই হেবিটটোৰ বাবে আমি দিনটোৰ বহু কাম আধাতে এৰিবলগীয়া হৈ যায়। দ্বিতীয়তে, ভিজুৱেলাইজ দ্য ডে গয়িং ৱেল। আপুনি ভিজুৱেলাইজেশ্যনৰ বিষয়েতো শুনা পাইছে, ভিজুৱেলাইজ কৰিব পাৰে যে আপোনাৰ দিনটো সুন্দৰ যাব। ডক্টৰ এ পি জে আব্দুল কালাম ছাৰৰ মতে মানুহে যেনেকুৱা ধৰণে চিন্তা ভাৱনা কৰে, ঠিক তেনেধৰণে মানুহৰ দিনটো আৰম্ভ হয় আৰু তেনেকৈ দিনটোৰ শেষ হয়। আপুনি ৰাতিপুৱা শুই উঠি এবাৰ ভাবিব, মোৰ দিনটো আজি ভাল হ'ব, মোৰ দিনটো আজি আটাইতকৈ বেষ্ট হ'ব, আজি দিনটোত মই যিকেইটা কাম কৰিম সেই প্ৰতিটো কামত মই সফলতা অৰ্জন কৰিব পাৰিম, প্ৰতিটো কামত মই মোৰ 100% দিব পাৰিম। যেতিয়া আপুনি ৰাতিপুৱাই নিজকে এনেকৈ কৈ দিনটো আৰম্ভ কৰিব, তেতিয়া দেখা পাব আপোনাৰ ভিতৰত এটা পজিটিভ এনাৰ্জি ক্ৰিয়েট হৈ যাব, যিটো পজিটিভ এনাৰ্জিয়ে আপোনাক নেগেটিভিটিৰ পৰা দূৰত ৰাখিব, সেই যিবিলাক বেয়া শক্তি, বেয়া মনোভাৱ, সেইবিলাকৰ পৰা আপোনাক বহু পৰিমাণে আঁতৰাই ৰাখিব আৰু আপোনাক এজন শক্তিশালী ব্যক্তি হৈ আগুৱাই যোৱাত সহায় কৰিব। 3 নম্বৰতে হৈ গ'ল গেট ইয়'ৰ ব্লাড পাম্পিং, মানে আপোনাৰ বডিটোত অলপমান এক্সাৰচাইজৰ প্ৰয়োজন। আমাৰ মনটো হেলদি ৰাখিবলৈ হ'লে কি কৰিব লাগিব, আমি আমাৰ বডিটোক হেলদি ৰাখিব লাগিব। এবাৰ আপুনি ভাবি চাওকচোন, আপোনাৰ পেটৰ বিষ হৈ আছে, আপোনাৰ মূৰটো খুব কামুৰি আছে, আপোনাৰ গাটো বহুত বেয়া লাগিছে, জ্বৰ হৈ আছে, তেনেকুৱা অৱস্থাত মানুহৰ মনটো ফৰকাল হৈ থাকে জানো, মানুহৰ মনটো ফূৰ্তিত থাকে জানো, কেতিয়াও নাথাকে। গতিকে আপুনি যদি বিচাৰিছে আপুনি দিনটো পজিটিভিটিৰ সৈতে কটাব লাগে, পজিটিভ এনাৰ্জিৰ সৈতে আগবাঢ়ি যাব লাগে, তেনেহ'লে আপুনি সদায় ৰাতিপুৱা শুই উঠি 10 মিনিটৰ বাবে হ'লেও এনেকুৱা এটা এক্সাৰচাইজ কৰক, যিটো এক্সাৰচাইজে আপোনাৰ শৰীৰত ব্লাড চাৰ্কুলেশ্যন দিয়ে। ব্লাড চাৰ্কুলেশ্যনে মানুহৰ গোটেই ব্ৰেইনটো এক্টিভ কৰি তোলে, বডিটো এনাৰ্জেটিক কৰি তোলে আৰু আপোনাৰ মনটো অতি সোনকালে পজিটিভ হৈ পৰে। 2 নম্বৰ যিটো হেবিট ডেইলি হেবিটৰ ভিতৰত পৰে, সেইটো হৈ গ'ল গেট ইয়'ৰ মাইণ্ড ৰাইট। আপোনাৰ মনটো আপুনি সঠিক কৰিবলৈ চেষ্টা কৰিব লাগিব, সঠিক কৰিবলৈ জানিব লাগিব। তাৰো 3টা উপায় মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে দি দিম। সদায় ৰাতিপুৱা শুই উঠি 3টা এনেকুৱা বস্তুৰ কথা ভাবক, 3টা এনেকুৱা কথা লিখক, যি 3টা কথাই আপোনাক সদায় পজিটিভ কৰি ৰাখিব পাৰে, জীৱনত আপুনি আগবাঢ়ি যাব পাৰে। সেয়া হয়তো আপোনাৰ এটা সপোন হ'ব পাৰে, যিটোৰ বাবে আপুনি কাম কৰি ভাল পায়, যিটোৰ বাবে আপুনি কেতিয়াও ভাগৰি নপৰাকৈ কাম কৰিব পাৰে। সদায় ৰাতিপুৱা শুই উঠক আৰু 3টা এনেকুৱা কথা লিখক, যি 3টা কথাই আপোনাৰ দিনটো মটিভেটেড কৰিব পাৰে। 2 নম্বৰ উপায়টো হৈ গ'ল ইউ হেভ এ গ্ৰেটফুল ডে, টেল ইয়ৰ ছেল্ফ। ডক্টৰ এ পি জে আব্দুল কালাম ছাৰে কৈ থৈ গৈছে আমি সদায় ৰাতিপুৱা শুই উঠি নিজকে ক'ব লাগে, মোৰ আজি দিনটো বহুত বেছি সুন্দৰ, মই সকলো কাম কৰিব পাৰোঁ আৰু আজিৰ দিনটোৰ নিচিনা সুন্দৰ দিন এটা মই কেতিয়াও এনেই যাবলৈ নিদিওঁ। এনেকৈ কোৱাৰ লগে লগে কি হৈ যায়, মাইণ্ডত এটা ৰিয়েকশ্যন হয়, সেই ৰিয়েকশ্যনটোৱে আমাৰ বডিটো বহুত বেছি এনাৰ্জেটিক কৰি তোলে, আমি গোটেই দিনটো ভাগৰ নলগাকৈ কাম কৰিব পাৰোঁ। এবাৰ ভাবি চাওক, আপোনাৰ যদি ভাগৰে নালাগে, আপুনি যদি মেণ্টেলি যদি বহুত ষ্ট্ৰং হৈ থাকে, দিনটো বহুত কাম কৰাৰ পাছতো যদি আপুনি বহুত এটা মুখত এটা হাঁহি থাকে, মুখত এটা পজিটিভ এনাৰ্জি আপোনাৰ থাকে, তেনেহ'লে আপোনাক লগ পোৱা প্ৰতিজন ব্যক্তিৰ মনত এটা এনাৰ্জেটিক ভাৱ ক্ৰিয়েট হৈ যাব আৰু যিমানবিলাক নেগেটিভ এনাৰ্জি আছে সেইবিলাকে আপোনাৰ তিল মাত্ৰ ক্ষতি কৰিব নোৱাৰে। 3 নম্বৰ উপায়টো হৈ গ'ল লিচন টু ইয়ৰ ফেভৰেট মটিভেশ্যনেল স্পীচ।
আৰু এইটো আপুনি আপোনাৰ ৰিচোৰ্চৰ কাৰণে কৰিব পাৰে। আপুনি জীৱনত আগবাঢ়ি যাওঁতে যিখিনি বস্তুৰ প্ৰয়োজন হ'ব, আপোনাক যিখিনি নলেজ লাগিব, সেই নলেজখিনি আপুনি এটা খুব সুন্দৰ ইউটিউবৰ ভিডিঅ'ৰ পৰা ল'ব পাৰে। ক'বলৈ গ'লে মই আপোনালোকক এনেকুৱা কিছুমান ভিডিঅ' আগবঢ়াম যিবিলাক ভিডিঅ' আপোনালোকক পজিটিভ হৈ জীৱনত আগবাঢ়ি যোৱাত সহায় কৰিব। গতিকে আপোনাৰ ফেভৰেট মটিভেটৰজনৰ ভিডিঅ' আপুনি সদায় ৰাতিপুৱা এটাকৈ চাব পাৰে, যিটোৱে আপোনাক মনটোক এনেকুৱা এটা খানা দিব যিটো খানাই শক্তিশালী হোৱাত সহায় কৰিব। আমাৰ বডিটো যেনেকৈ আমি খানা নাপালে, খাদ্য খাব নাপালে খুব বেছি দুৰ্বল অনুভৱ কৰোঁ, ঠিক তেনেকৈ মনটো শক্তিশালী হ'বৰ বাবেও মনটোকো খাদ্য লাগে। আৰু সেই খাদ্যখিনি ক'ত পাব, আপুনি আজিকালি ইউটিউবত অতি সহজে পোৱা আৰম্ভ হৈ গ'ল। আপুনি সদায় ৰাতিপুৱা শুই উঠি এটা মটিভেশ্যনেল স্পীচ শুনিব পাৰে, আপোনাৰ জীৱনৰ বাবে প্ৰয়োজনীয় জ্ঞানসমূহ আপুনি ইউটিউবৰ পৰা আহৰণ কৰিব পাৰে। দেখিবচোন আপোনাৰ জীৱনটো সঁচাকৈ সুন্দৰ হৈ পৰিছে, লাহে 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 আপুনি পজিটিভ হৈ পৰিছে, প্ৰত্যেকটো কাম আপুনি ভাগৰ নলগাকৈ কৰিব পৰা হৈ পৰিছে। তিনি নম্বৰ অভ্যাসটো হৈ গ'ল পুট দ্য বিগ ৰকেট ফাৰ্ষ্ট, মানে ইয়াৰ অৰ্থটো হৈ গ'ল আপুনি দিনটোৰ যিখিনি কাম সেই কামখিনিক ভাগ কৰি লওক, আৰু ভাগ কৰাৰ পিছত কি হ'ব, আপুনি যিবিলাক আটাইতকৈ বেছি কঠিন কাম আছে সেইবিলাক আপুনি আগে কৰক আৰু বাকীবিলাক পাছলৈ এৰি দিয়ক। আৰু মই তিনিটা আপোনালোকক উপায় বা তিনিটা টিপছ মই দি দিছোঁ কেনেকৈ আপোনালোকে দিনটোৰ এইখিনি আৰম্ভণি কৰিব। এক নম্বৰটো হৈ গ'ল টেকল দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰজেক্ট ফাৰ্ষ্ট, মানে আপোনাৰ দিনটোৰ ভিতৰত কৰিব লগা যিখিনি কাম আছে তাৰ এখন টু ডু লিষ্ট বনাব। বনোৱাৰ পিছত যিটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট কাম সেই কামটো দিনটোৰ আৰম্ভণিতে যদি শেষ কৰিব পাৰে তেনেহ'লে শেষ কৰি লওক দিনটোৰ বাবে, আপোনাৰ বহুত ফ্ৰী হোৱা যেন অনুভৱ হ'ব আৰু আপুনি দিনটোত বহুত এটা ডাঙৰ কাম সোনকালে কৰিব পাৰিব। ডিভাইড ইয়াৰ ৱৰ্ক এণ্ড লেটছ টেক এ ব্ৰেক, একেৰাহে যদি আপুনি কাম কৰি থাকে তেতিয়া আপোনাৰ মনটো কিবাকিবি খেলিমেলি লাগি যাব, ভাগৰুৱা অনুভৱ হ'ব, ইটোৰ পিছত সেইটো কাম কৰিলে এনেকুৱা লাগিব বহুত কাম কৰি গ'লোঁ, বহুত কাম কৰিবলৈ বাকী আছে, কেতিয়া কৰিম কেতিয়া নকৰিম। সেইবাবে কি হ'ব, আপুনি আপোনাৰ কামখিনি এখন শ্বিডিউল বনাব, আপুনি ডিভাইড কৰি ল'ব আৰু প্ৰতিটো কামৰ অন্তৰালত আপুনি অলপ সময় ব্ৰেক ল'ব। অলপ সময় ব্ৰেক লোৱাৰ লগে লগে কি হৈছে, আপোনাৰ যিখিনি মনৰ ভাগৰ য'ত আপুনি মনটোক দিলে সেই মনৰ ভাগৰখিনি সোনকালে আপোনাৰ পৰা নাইকিয়া হৈ যাব আৰু আপুনি আকৌ এনাৰ্জেটিক হৈ নেক্সট কামটো কৰিব পাৰিব। এটা কাম কৰাৰ পিছত আপুনি সদায় নিজকে ক'ব ৱেল ডান, আমি এই কামটো খুব সুন্দৰভাৱে কৰিব পাৰিলোঁ, এনেকৈ আমি হাজাৰটা কাম আৰম্ভ কৰিম আৰু হাজাৰটা কাম শেষ কৰি দিম, আমাক কোনেও ৰখাব নোৱাৰে। তিনি নম্বৰ পইণ্টটো হৈ গ'ল কি, ডোণ্ট গেট ডিষ্ট্ৰেক্ট, আমি সেইবিলাক বস্তুৰ পৰা সদায় আঁতৰি থাকিব লাগে যিবিলাক বস্তুৱে আমাক ডিষ্ট্ৰেকশ্যনত লৈ গুচি যায়। আমাৰ যিটো এইম, যিটো লক্ষ্য, সেই এইমটোৰ পৰা আমি আঁতৰি যাব পৰা বিভিন্ন বস্তু আমি লগ পাই যাওঁ। সেয়া আমাৰ মানুহৰ বেলেগে পাতি থকা আমাৰ বদনাম হ'ব পাৰে, আমাৰ বিষয়ে পাতি থকা বেলেগ কথা হ'ব পাৰে, আমি নাচাবলগীয়া এটা বস্তু হ'ব পাৰে, বেয়া খবৰ এটা হ'ব পাৰে, ইউটিউব বা ফেচবুকত চাই থকা খুব দুখ লগা এটা ভিডিঅ' হ'ব পাৰে, মানে যিবিলাক এনেকুৱা বস্তু, যিবিলাক বস্তুৱে আপোনাক ডিষ্ট্ৰেকশ্যন কৰে, আপোনাক ডিষ্ট্ৰেক্ট কৰে, আপোনাৰ কামটোৰ পৰা আঁতৰাই ৰাখে, সেই বস্তুবিলাকৰ পৰা আপুনি নিজে আঁতৰি থাকক, সেই বস্তুবিলাকক লাই নিদিব আৰু তেতিয়াই আপুনি ছাকচেছ এচিভ কৰিব পাৰিব। চাৰি নম্বৰ ডেইলি হেবিট হৈ গ'ল প্লেন ফৰ ছাকচেছ, পৃথিৱীত যিসকল ব্যক্তিয়ে কোনো ধৰণৰ প্লেনিং নোহোৱাকৈ কাম কৰে তেওঁলোকে জীৱনত কেতিয়াও সফলতা অৰ্জন কৰিব নোৱাৰে, এই কথাটো সদায় মনত ৰাখিব। আৰু মই আপোনালোকক তিনিটা প্লেন দি দিছোঁ কেনেকৈ কেনেকৈ আপোনালোকেনো এই কামখিনি কৰিব পাৰিব। ৰিভিউ, হোৱাট ডিড নট গেট ডান টুডে, আজি দিনটোত আপুনি এনেকুৱা কি কি কাম আছিলে যিখিনি আপুনি কৰিব নোৱাৰিলে। সদায় যেতিয়া দিনটোৰ আৰম্ভণি হ'ব তেতিয়া আপুনি চাব কালি যিখিনি কাম আছিলে সেই কামখিনিৰ ভিতৰত আপুনি কোনখিনি কাম কৰিব নোৱাৰাকৈ থাকি গুচি গ'ল যিখিনি আপুনি কালি কৰিম বুলি ভাবিছিলে। আজি গধূলি হোৱাৰ লগে লগে চাব আজিৰ দিনটোৰ সেইখিনি লিষ্ট, যিখিনি লিষ্ট আপুনি বনাই ৰাখিছিলে জীৱনত সফলতা পাবৰ বাবে, মই এইটো কৰিম, মই আজিৰ দিনটোত সেইটো কৰিম, কোনকেইটা কাম আপুনি কৰিব নোৱাৰিলে, কোনকেইটা কাম আপোনাৰ কৰিবলৈ থাকি গ'ল, এনে কৰিলে আপুনি ধৰিব পাৰিব আচলতে কি কাৰণে আপুনি জীৱনত সফল নোহোৱাকৈ থাকি গৈছে, কি কাৰণে আপুনি ইমানখিনি আগুৱাব পৰা নাই যিমান আপুনি আগুৱাব বিচাৰিছে। দ্বিতীয়তে হৈ গ'ল এনালাইজ হোৱাই, আজি যে আপুনি যিটো লিষ্ট বনাইছিলে সেই লিষ্টখনৰ মতে যে আপুনি কাম কৰিব নোৱাৰিলে, কিয় নোৱাৰিলে সেইটো এনালাইচিছ কৰক। হয়তো সেইখিনি সময়ত আপুনি বন্ধুৰ লগত আপুনি আড্ডাত লিপ্ত হৈ গ'ল, গেম খেলাত বিজি হৈ গ'ল, কাৰোবাৰ লগত ফোনত এনেই কথা পাতি থাকিলে, ইউটিউব বা ফেচবুকত আপুনি এণ্টাৰটেইনমেণ্টৰ কাৰণে এনেই কিবাকিবি ভিডিঅ' চাই থাকিলে, বা বিভিন্ন কাৰণত আপোনাৰ কামখিনি কৰাৰ পৰা থাকি গ'ল, সেই কামখিনি আপুনি এনালাইচিছ কৰক। যেতিয়া আপুনি এনালাইচিছ কৰিব আপোনাৰ জীৱনত হৈ থকা ভুলবোৰ দেখা পাব, আপুনি ধৰিব পাৰিব আপোনাৰ সময়বোৰ ক'ত নষ্ট হৈ আছে। পৃথিৱীৰ প্ৰতিজন ছাকচেছফুল ব্যক্তিয়ে সদায় লিষ্ট লিখে আজিৰ দিনটোত কি কি কৰিব আৰু তেওঁলোকে আজিৰ দিনটোৰ শেষত এইটো এনালাইজ কৰে ক'ত ক'ত তেওঁ সময় পঠিয়ালে, কি কি সময়ৰ বাবে, কি কি কামৰ বাবে তেওঁ আজি দিনটোৰ কামকেইটা নহ'ল আৰু নেক্সট দিনাখন আপোনালোকে সেই কামকেইটাৰ পৰা দূৰত থাকিব। তিনি নম্বৰ টিপছটো হৈ গ'ল কনচিষ্টেণ্টলি ইম্প্ৰুভ ইয়'ৰ ছিষ্টেম, আপোনাৰ যিটো ছিষ্টেম কাম কৰে সেইটো কনচিষ্টেণ্টলি ইম্প্ৰুভ কৰিব লাগিব। আপুনি ডেইলি কেইটা বজাত শুই উঠে, কেতিয়া কি কৰে, মানুহক কেনেকৈ কথা কয়, কি কি হেবিট আনি লৈছে, কেতিয়া য়োগা কৰে, কেতিয়া এক্সাৰচাইজ কৰে, কেতিয়া পঢ়ে, কি কাম কৰে আৰু কেনেকৈ কৰে, এই যিটো ছিষ্টেম নহয় এই ছিষ্টেমটো ডেইলি যদি আপুনি ইম্প্ৰুভ কৰিব পাৰে তেতিয়া আপুনি লাইফত গ্ৰ' কৰিব পাৰিব। সহজ উদাহৰণ এটা আপোনালোকক দিব বিচাৰিম, এটা মোবাইল ফোনৰ কোম্পানীয়ে যদি একে নিচিনাকৈ থৈ দিয়ে মোবাইল ফোনটো তেনেহ'লে দুই তিনি বছৰ পাছত সেই কোম্পানীটো বন্ধ হৈ যাব। কিন্তু সেই কোম্পানীটোৱে কি কৰে, প্ৰতিদিনে তেওঁলোকে এনালাইজ কৰে, প্ৰতিদিনেই তেওঁ
তেওঁলোকৰ যিটো কাম কৰাৰ ছিষ্টেম সেইটো ডেভেলপ কৰি আহিছে, যাৰ বাবে এটা মোবাইলত সদায় ডেভেলপমেণ্ট হয় আৰু মানুহে ইটোৰ পিছত ইটো সিটোৰ পিছত ইটো ভাৰ্চন লৈ লয়। ঠিক তেনেকৈ আপোনাৰ নিজৰ এটা ভাৰ্চন থাকিব লাগিব। যেনেকৈ মোৰ নিজৰ এটা ভাৰ্চন আছিলে প্ৰীতম ভাৰ্চন ওৱান, সেই প্ৰীতম ভাৰ্চন ওৱানে যিমান কাম কৰিব পাৰিছিলে যেনেকৈ পাৰিছিলে প্ৰীতম ভাৰ্চন টুৱে তাতকৈ বেছি কাম কৰিব পাৰিব লাগিব আৰু অলপ বেছি কৰিব লাগিব। আপোনাৰ এটা ভাৰ্চন থাকিব লাগিব, সেই ভাৰ্চনটো যিমান বেছি আপগ্ৰেড কৰিব সিমান বেছি সোনকালে আপুনি ছাকচেছ এচিভ কৰিব পাৰিব। 4 নম্বৰ যিটো হেবিট, এই হেবিটটো সঁচাকৈ আমাৰ জীৱনৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ। সেই হেবিটটো কি হৈ গ'ল জানেনে? ৰিকানেক্ট এণ্ড ৰিবুট। এটা মোবাইল ফোন, এটা লেপটপ, বিভিন্ন ধৰণৰ এটা বস্তু যদি আপুনি দীৰ্ঘ সময় ধৰি চলাই থাকে তেতিয়া সেই মোবাইলটো গৰম হৈ যায়, সেই ডিভাইচটো নচলা হৈ পৰে, সেই ডিভাইচটোৱে ৰিবুট বিচাৰে, ৰিকানেকশ্যন বিচাৰে। আৰু যেতিয়া আমি তাক ছুইচ অফ কৰোঁ, ৰিবুট কৰোঁ, কোনোবা এটা ফাংচনক ৰিবুট কৰোঁ, তেতিয়া সেই ফাংচনটোৱে প্ৰপাৰলি ৱৰ্ক কৰিবলৈ আৰম্ভ কৰে। ঠিক তেনেকৈ আমাৰ ব্ৰেইনটোৰ, আমাৰ জীৱনটোকো ৰিবুট কৰাৰ প্ৰয়োজন আছে। কিন্তু প্ৰশ্ন হৈ গ'ল আমি ৰিবুট কৰিম কেনেকৈ? তাৰো 3টা টিপছ মই আপোনাক যি দিছোঁ, যি 3টা টিপছৰ হয় আপোনাৰ মাইণ্ডটো ফ্ৰেছ হৈ পৰিব, আপোনাৰ গোটেই সমগ্ৰ ছিষ্টেমটো ৰিবুট হৈ পৰিব আৰু আপুনি আপোনাৰ কামত আকৌ 100% এনাৰ্জিৰ সৈতে কাম কৰিব পাৰিব। 1 নম্বৰ টিপছটো হৈ গ'ল স্পেণ্ড টাইম উইথ ইয়ৰ লাভড ওৱান। আপুনি যিজন ব্যক্তিক ভাল পায়, যিজন ব্যক্তি আপোনাৰ আপোন, সেয়া আপোনাৰ মা দেউতা হ'ব পাৰে, বন্ধুবৰ্গ হ'ব পাৰে বা বিভিন্ন কোনোবা হ'ব পাৰে, যিজন ব্যক্তিৰ লগত আপুনি থাকি ভাল পায়, যিজন ব্যক্তিক আপুনি ভাল পায়, তেওঁৰ লগত থাকিলে আপোনাৰ ফ্ৰেছ হোৱা যেন অনুভৱ হয়, সেইজন ব্যক্তিৰ লগত আপুনি কিছুমান কোৱালিটি টাইম স্পেণ্ড কৰক। কিছুদিনৰ বিৰতিৰ মূৰে মূৰে সেই ব্যক্তিজনক লগ কৰক, যিসকল ব্যক্তিৰ লগত অলপমান টাইম স্পেণ্ড কৰক, যিসকল ব্যক্তিৰ লগত থাকিলে আপোনাৰ মন ভাল লাগে, যাক দেখাৰ লগে লগে আপোনাৰ মুখত এটা হাঁহি বিৰিঙে, তেওঁৰ লগত কোৱালিটিৰ কিছুমান টাইম স্পেণ্ড কৰিবলৈ আৰম্ভ কৰক। দেখিব আপোনাৰ গোটেই ছিষ্টেমটো ৰিবুট হৈ পৰিছে, তাৰ পিছদিনা কাম কৰি বহুত বেছি ভাল লাগিব। 2 নম্বৰ টিপছটো হৈ গ'ল ৰিড ফৰ কণ্টিনিউৱাছ লাৰ্ণিং এণ্ড গ্ৰ'থ। আপুনি কিতাপ পঢ়িবলৈ আৰম্ভ কৰক। কোনোবা এজন মহান ব্যক্তিয়ে কৈ থৈ গৈছে মানুহৰ আটাইতকৈ ভাল বন্ধু হৈ গ'ল তেখেতৰ কিতাপ। কিতাপ পঢ়িলে কি হ'ব জানেনে? আপোনাৰ মাইণ্ডটো শান্ত হ'ব, আপোনাৰ মাইণ্ডৰ মনৰ যিটো ধৈৰ্য শক্তি সেইটো বহুত বেছি পৰিমাণে বাঢ়ি যাব, পাৱাৰফুল হ'ব, কথাবিলাক মনত থাকিব আৰু বিভিন্ন ধৰণৰ শক্তি আপুনি লাভ কৰিব, যিটোৱে আপোনাক জীৱনত আগুৱাই যোৱাত সহায় কৰিব, আপোনাক পজিটিভ হৈ আগুৱাই যোৱাত সহায় কৰিব। 3 নম্বৰ টিপছটো হৈ গ'ল আপোনাৰ বডিটোক বা আপোনাৰ মাইণ্ডটোক ৰিবুট কৰিবৰ কাৰণে গেট এটলিষ্ট 7 আৱাৰ্ছ অফ স্লিপ। আপোনাৰ শৰীৰটোক জিৰণিৰ প্ৰয়োজন, আমাৰ মনটোক জিৰণিৰ প্ৰয়োজন, এই প্ৰয়োজনখিনি পূৰাবৰ হ'লে আমি 7 ঘণ্টা শুব লাগিব। পৃথিৱীৰ আটাইতকৈ ধনী ব্যক্তি বৰ্তমান সময়ৰ ইলন মাস্কেও তেওঁ দিনটোৰ 7 ঘণ্টা সময় যেনে তেনেহ'লে শুবলৈ উলিয়াই লয়। আটাইতকৈ ব্যস্ত, আটাইতকৈ বিজি, আটাইতকৈ বেছি ইনকাম কৰা ব্যক্তি, তাৰ পিছতে কিন্তু তেওঁ নিজৰ বাবে 7 ঘণ্টা সময় উলিয়ায়, যি 7 ঘণ্টা তেওঁ খুব ধুনীয়াকৈ শুব পাৰে। আজিকালি আমাৰ শোৱাৰ পৰিমাণ কমি আহিছে, ৰাতি দেৰিলৈকে মোবাইল চাওঁ, ৰাতিপুৱা দেৰিকৈ শুই উঠোঁ আৰু আমাৰ টোপনিটো আধাতে ভাগি যায়, ভাল নহয়। গতিকে আপুনি সদায় ৰাতিপুৱা সোনকালে উঠক আৰু ৰাতি সোনকালে শুই দিয়ক আৰু চেষ্টা কৰক দিনটোত মিনিমাম 7 ঘণ্টা শুবৰ বাবে। 7 ঘণ্টা বডিটোৱে যেতিয়া ৰেষ্ট পাব আপোনাৰ ফুল বডি এনাৰ্জেটিক হৈ পৰিব, আপুনি এনাৰ্জেটিক হৈ পৰিব আৰু আপোনাৰ এই যি 5টা হেবিটৰ বিষয়ে ক'লোঁ, সেই 5টা হেবিট যদি আপুনি ডেইলি ফ'ল' কৰে তেনেহ'লে আপুনি জীৱনত সফল হৈ পৰিব, ছাকচেছ হৈ পৰিব, হেপ্পী হৈ পৰিব। বন্ধুসকল, কোৱটছ পঢ়িবলৈ বহুত ভাল, কিন্তু কোৱটছবিলাকে আপোনাৰ 2 মিনিটৰ বাবে, মাত্ৰ 2 মিনিটৰ বাবে মন ভাল লগায়। যদি আপোনালোকে গোটেই লাইফটোত কিবা এটা পাব বিচাৰিছে তেনেহ'লে নলেজেবল কণ্টেণ্ট চাব লাগিব আৰু তেনেকুৱা নলেজেবল কণ্টেণ্ট মই আপোনালোকৰ বাবে প্ৰভাইড কৰোঁ। গতিকে চেনেলত যদি নতুন আহিছে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব, যদি লাইক কৰা নাই লাইক এটা কৰি দিব, কাৰণ লাইক কৰিলে মোৰ মনটো ভাল লাগে আৰু বহুতে লাইক কৰিবলৈ পাহৰি যায়, সেইবাবে মই মনত পেলাই দিলোঁ। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে মই প্ৰীতমে বিদায় লৈছোঁ। চাই থাকিব PS Aspiring Films। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ এণ্ড অল দ্য বেষ্ট।